অসুবিধা হৈছে এতিয়া মানুহ যখন তখন গৰু ছাগলী থবলৈকে আমাৰ অসুবিধা হৈছে, কাৰণ কেলে নাও হয় এখন, আমাৰতো এতিয়া জেলুৱা মানুহ, মাছ মাৰিলেহে এতিয়া চলিব পৰা হয় আৰু। গতিকেলৈ নাও এখন যেতিয়া নেকি মানুহ জাল পাতিব গুচি যায়, আমাৰ গৰু ছাগলীটো যথেষ্ট কষ্টই হৈছে। এতিয়া আপুনিটো আপোনালোকে দেখি আহিছে, মথাউৰি আৰু দুৱাঙল তিনি আঙুল ওলাই আছে, আজি নিশাৰ ভিতৰততো ডুবিব লাগিলে আমাৰতো নিশ্চয় বিপদে আৰু। আৰু বিয়াখনতো আৰু সেয়া দেখিছে, মথাউৰিৰ ওপৰত আকৌ চাং বহাব লৈছে। ক'বলগীয়ানো কি আৰু, তাকে আৰু চাই কি কয় তেওঁবিলাকহঁতে কিবা এটা সহায় কৰে যেন। বিধায়কেতো খবৰ লোৱা নাই, এতিয়ালৈকে খবৰ লোৱা নাই। আহ্বান মানে সেইবিলাকে কৈছো আৰু তেওঁকো, যেন বিধায়ক ডাঙৰীয়া অকমান চকু কাণ দিয়ে, যাতে আমাৰ বহুত গৰু ছাগলী হাঁহ কুকুৰা মানুহলৈকে অলপ হেৰি হৈছে, দিগদাৰ হৈছে আৰু। সেইটোকে ক'লো আৰু, ক'বলগীয়ানো কি আছে আৰু। খোৱা পানী অসুবিধা হৈছে, টিউবেল বুৰিছে, এতিয়া নদী পানী খাবলৈও ঘোলা, নাখালেতো থাকিব নোৱাৰো, পানী নাখায়। অসুবিধা হৈছে এতিয়া মানুহ যখন তখন গৰু ছাগলী থবলৈকে আমাৰ অসুবিধা হৈছে, কাৰণ কেলে নাও হয় এখন, আমাৰতো এতিয়া জেলুৱা মানুহ, মাছ মাৰিলেহে এতিয়া চলিব পৰা হয় আৰু। গতিকেলৈ নাও এখন যেতিয়া নেকি মানুহ জাল পাতিব গুচি যায়, আমাৰ গৰু ছাগলীটো যথেষ্ট কষ্টই হৈছে। এতিয়া আপুনিটো আপোনালোকে দেখি আহিছে, মথাউৰি আৰু দুৱাঙল তিনি আঙুল ওলাই আছে, আজি নিশাৰ ভিতৰততো ডুবিব লাগিলে আমাৰতো নিশ্চয় বিপদে আৰু। আৰু বিয়াখনতো আৰু সেয়া দেখিছে, মথাউৰিৰ ওপৰত আকৌ চাং বহাব লৈছে। ক'বলগীয়ানো কি আৰু, তাকে আৰু চাই কি কয় তেওঁবিলাকহঁতে কিবা এটা সহায় কৰে যেন। বিধায়কেতো খবৰ লোৱা নাই, এতিয়ালৈকে খবৰ লোৱা নাই। আহ্বান মানে সেইবিলাকে কৈছো আৰু তেওঁকো, যেন বিধায়ক ডাঙৰীয়া অকমান চকু কাণ দিয়ে, যাতে আমাৰ বহুত গৰু ছাগলী হাঁহ কুকুৰা মানুহলৈকে অলপ হেৰি হৈছে, দিগদাৰ হৈছে আৰু। সেইটোকে ক'লো আৰু, ক'বলগীয়ানো কি আছে আৰু। খোৱা পানী অসুবিধা হৈছে, টিউবেল বুৰিছে, এতিয়া নদী পানী খাবলৈও ঘোলা, নাখালেতো থাকিব নোৱাৰো, পানী নাখায়।